Hello everyone, we bhokale bihur shubhechha janaisu sokoloke aru etia moi mezi hatot mezi jolabole roisu husband e jolaba aru moi sewa korim ready hoisu ami dekhai thakim apnalogok sai thakibo video tu. Hello everyone, mor phalor pora sokolo akhombakhiloi mak bihur bahut bahut shubhokamona aru ami bihur dina eya horuko eta mezi mor husband e সৰুকৈ আৰু এটা মেজি পাত বনাইছিলে আৰু সেইটোকে জ্বলাবলৈ আৰম্ভ কৰিছে আমিও ৰেডি হৈছোঁ সেৱা কৰিবৰ কাৰণে আমাৰ কেম্পাছত আনবাৰ বহুত মানে মানুহ থাকে আৰু গোটেইখিনি একেলগে ডাঙৰকৈ মেজি বনায় বহুত ফূৰ্তি কৰে এইবাৰ সকলোখিনি ঘৰলৈ গৈছে বিহু বুলি আৰু আমি দুঘৰ মানুহ আছোঁ কেম্পাছত সেইকাৰণে ইমান বেছি হুলস্থুল নাই আমি তেনেকৈ আমি দুইঘৰে মিলি বিহুটো পাতিলোঁ আৰু এয়া হাজবেণ্ডে মেজি জ্বলাই আছে আয়ুসো ওচৰতে ৰৈ আছে আমি কেইটাই আৰু এতিয়া আমি সেৱা কৰিম মেজিৰ ওচৰত আইছ নমো করে মানে লাগা নমো করে আৰু আমি মেজিৰ ওচৰত সেৱা কৰি আহিলোঁ এতিয়া মই চাহ বনাইছোঁ আৰু এয়া চাহ লৈ গৈছোঁ আয়ুস মই আৰু মোৰ হাজবেণ্ডে একেলগে খাম পিঠা মেজিৰ ওচৰতে চাহকাপ এইটো ব্লেক লাড্ডু এইটো কি হয় পিংক লাড্ডু পিংক লাড্ডু আয়ুস কোৱা হেপি বিহু কোৱা হেপি বিহু কোৱা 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 হেপি বিহু এভৰিওৱান মই আছোঁ এতিয়া পাক ঘৰত আৰু হাজবেণ্ডে মেজিটো জ্বলালে আৰু আমি সেৱা চেৱা কৰি তাতে ওচৰতে চাহ খালোঁ এতিয়া জলপান খাম জলপান কোমলাই থৈছোঁ আৰু আৰু খাম এতিয়া অলপ পাছত আৰু অলপ পাছতে জলপান খাই হাজবেণ্ড অফিচ যাব মই কেইটামান তেলপিঠাও বনাই আছোঁ কালি অলপমান বনালোঁ আৰু এতিয়া অলপমান বনাই আছোঁ মোনে ক'ব দেই হেপি বিহু হেপি তুমি কোৱা কাঠালু ফ্ৰাই কৰি আছোঁ কাঠালু খাব লাগে মাঘৰ বিহুত এতিয়া লৈ যাওঁ মই কাঠালুখিনি চাহ খাই থকা মানুহখিনিক দিম এয়া মই খাবলৈ লৈছোঁ জলপান বিহুৰ জলপান সকলোকে দিলোঁ এতিয়া মই শেষত মই খাবলৈ লৈছোঁ অকণমান থালিখন আপোনালোকক দেখাই দিছোঁ মই কি কি খাইছোঁ দৈ গুড় অকণমান চিৰা আৰু অকণমান মুড়ি আছে
চাজলপান খোৱাৰ পাছত আমি জুই ওচৰতে অকণমান বহিলোঁ গোটেইখিনি হাজবেণ্ডো অফিচলৈ গ'ল অকণমান সময় জুই ওচৰত বহিলোঁ আৰু মোৰ ভিডিঅ'টো আজিলৈ ইমানত ইমানেই আছিলে ভাল লাগিলে আপোনালোকে লাইক শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ পুনৰ মাঘ বিহুৰ সকলোকে বহুত